মই গীতিকাৰ ৰুদ্ৰ বৰুৱাৰ ওপৰত লিখা এটা কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম হে লুইত কোঁৱৰ, ৰচনা মীৰা শৰ্মা। হে লুইত কোঁৱৰ কলংকৰীয়া গীতিকাৰ, তুমি সংগীত জগতত সুন্দৰ খনিকৰ। তুমি সমগ্ৰ ভাৰততে গীত মাত জনপ্ৰিয় কৰিবৰ কাৰণে অশেষ চেষ্টা কৰিছিলা। তোমাৰ গীতত বিহুগীত, বনগীত, আইনাম, বিয়ানাম, বৰগীত অসমীয়া সমাজৰ পুৰণি প্ৰতিচ্ছবি জিলিকি আছিল। তোমাৰ লুইতৰ পাৰৰ দুটি ফুল বনৰীয়া চতুৰ চাপৰে চাকৰি চিঞৰে চকোৱা চৰতে নাই। এই বনগীত এতিয়াও শুনিলে মন জোৰ পৰি যায়। জোনাকৰ জেউতি জিলিকি ৰ'ব তোমাৰ গীতবোৰ সকলো গায়কৰ মুখত। ধন্যবাদ।